আহমেদ, চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা বেয়া খবৰ, এইবাৰ ৰঙালী নহয় কঙালীহে হ'ব বিহু, কাৰণ 10 এপ্ৰিলৰ পাছতহে চৰকাৰী কৰ্মচাৰীসকলে লাভ কৰিব দৰমহা। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ লৈ আহিছোঁ আপোনালোকৰ বাবে। ৰঙালী বিহুৰ পূৰ্বে চৰকাৰী কৰ্মচাৰীয়ে নাপাব দৰমহা, এই কথা ইতিমধ্যে স্পষ্ট হৈ পৰিছে। ৰঙালী বিহুৰ পূৰ্বে কোনো কাৰণত চৰকাৰী কৰ্মচাৰীয়ে দৰমহা নাপাব, 10 এপ্ৰিলৰ পাছতহে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে দৰমহা পাব। কিমান তাৰিখৰ ভিতৰত পাব সেয়া এতিয়াও স্পষ্ট হোৱা নাই। কৰ্মচাৰীৰ দৰমহা পেঞ্চনৰ বিল আজিৰ পৰা গ্ৰহণ কৰিবহে কোষাগাৰসমূহে, গতিকে স্বাভাৱিকতে দৰমহাৰ যি তাৰিখ সেই তাৰিখ পিছুৱাই যাব। এই বিলসমূহত অহা 10 এপ্ৰিলৰ পৰাহে অনুমোদন জনোৱা হ'ব। গতিকে চৰকাৰী চাকৰিয়ালৰ বাবে বেয়া খবৰ আহিছে। নতুন বিত্তীয় বৰ্ষৰ বাজেট গৃহীত হ'লেও বিলম্ব হ'ব পুঁজি আবণ্টন প্ৰক্ৰিয়া। চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ডাঙৰ খবৰ, আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত 10 এপ্ৰিলৰ পাছতহে চৰকাৰী কৰ্মচাৰীয়ে লাভ কৰিব দৰমহা। যি সময়ত বিহুক লৈ ব্যাপক আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে, তাৰ মাজতে এই খবৰ আহিছে ৰঙালী বিহুৰ পূৰ্বে চৰকাৰী কৰ্মচাৰীয়ে নাপাব দৰমহা, 10 এপ্ৰিলৰ পাছতহে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে দৰমহা পাব। ৰাজ্যজুৰি ৰঙালী কাদুৰা ব্যাপক প্ৰস্তুতি চলিছে। চৌদিশে কেৱল এতিয়া ঢোলৰ গমগমনি শুনিবলৈ পোৱা গৈছে, নাচনীৰ নাচ দেখিবলৈ পোৱা গৈছে। সেই সময়তে এই খবৰ আহিছে চৰকাৰী কৰ্মচাৰীসকলে 10 এপ্ৰিলৰ পাছতহে লাভ কৰিব দৰমহা। নতুন বিত্তীয় বৰ্ষৰ বাজেট গৃহীত হৈছে যদিও পুঁজি আবণ্টন যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া বিলম্ব হ'ব বুলি জানিব পৰা গৈছে। কাৰিকৰী এই কাৰণত চৰকাৰী কৰ্মচাৰীৰ বাবে যেন এইবাৰৰ ৰঙালী কঙালীহে হ'ব, গতিকে সাঁচি থোৱা ধন খৰচ নকৰিব, কাৰণ বিহুৰ পূৰ্বে দৰমহা পোৱাৰ সম্ভাৱনা খুবেই কম। বিহুৰ পাছতহে একাংশ বিভাগৰ কৰ্মচাৰীয়ে দৰমহা পাব, 10 এপ্ৰিলৰ পাছতহে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে দৰমহা পাব বুলি জানিব পৰা গৈছে। দহ এপ্ৰিলৰ পাছতহে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে দৰমহা পাব। কৰ্মচাৰীৰ দৰমহা পেঞ্চনৰ বিল আজিৰ পৰা অৰ্থাৎ 5 এপ্ৰিলৰ পৰাহে কোষাগাৰসমূহে গ্ৰহণ কৰিব, আৰু এই বিলসমূহত অহা 10 এপ্ৰিলৰ পৰাহে অনুমোদন জনোৱা হ'ব, আৰু তাৰ পাছত 3-4 দিন সেই প্ৰক্ৰিয়াৰ বাবেও লাগিব। নতুন বিত্তীয় বৰ্ষৰ বাজেট গৃহীত হৈছে যদিও পুঁজি আবণ্টনৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া স্বাভাৱিকতে বিলম্ব হ'ব, আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত 10 এপ্ৰিলৰ পাছতহে চৰকাৰী কৰ্মচাৰীয়ে দৰমহা লাভ কৰিব। চৌদিশে বিহুৰ আনন্দ দেখিবলৈ পোৱা গৈছে, বিহুক আদৰিবলৈ সাজু হৈছে সমগ্ৰ ৰাজ্যবাসী। সকলোৱে বিহুত নতুন সাজ পোছাক পৰিধান কৰি আনন্দ উল্লাহেৰে উদযাপন কৰিম বুলি ভাবি থৈছে। কিন্তু সেই সময়তেই চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা চিন্তাৰ খবৰ আহিছে, দুখৰ খবৰ, 10 এপ্ৰিলৰ পাছতহে চৰকাৰী কৰ্মচাৰীয়ে লাভ কৰিব দৰমহা। ইতিমধ্যে বিত্ত বিভাগৰ পৰা বিল মুকলি কৰা হৈছে যদিও এই যি কাৰিকৰী প্ৰক্ৰিয়া সেই কাৰিকৰী প্ৰক্ৰিয়া সম্পূৰ্ণ হওঁতে যথেষ্ট সময় লাগিব, 1 সপ্তাহ 10 দিন সময় লাগিব। গতিকে বিহু হয়তো পাৰ হৈ যাব, বিহুৰ পাছতহে চৰকাৰী কৰ্মচাৰীসকলে দৰমহা পোৱাৰ সম্ভাৱনা আছে। এক প্ৰকাৰ নিশ্চিত যে বিহুৰ পূৰ্বে চৰকাৰী কৰ্মচাৰীয়ে দৰমহা নাপাব, গতিকে এইবাৰৰ ৰঙালী যেন আগৰ দৰে নহ'ব, এইবাৰৰ ৰঙালী যেন সামান্য পৰিমাণে উকা হৈ ৰ'ব চৰকাৰী কৰ্মচাৰীসকলৰ বাবে। ৰঙালী বিহুৰ পূৰ্বে, ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন, তাৰ পূৰ্বে চৰকাৰী কৰ্মচাৰীলৈ আহিছে এই বেয়া খবৰ, এইটো দুখৰ খবৰ, 10 এপ্ৰিলৰ পাছতহে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীয়ে পাব দৰমহা। কৰ্মচাৰীৰ দৰমহা পেঞ্চনৰ বিল আজিৰ পৰাহে গ্ৰহণ কৰিব কোষাগাৰসমূহে। এই বিলসমূহত অহা 10 এপ্ৰিলৰ পৰাহে অনুমোদন জনোৱা প্ৰক্ৰিয়া আৰম্ভ হ'ব। নতুন বিত্তীয় বৰ্ষৰ বাজেট গৃহীত হৈছে যদিও পুঁজি আবণ্টন যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াত বিলম্ব হ'ব বুলি জানিব পৰা গৈছে, আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত 10 এপ্ৰিলৰ পাছতহে চৰকাৰী কৰ্মচাৰীয়ে দৰমহা পাব।